उन्नीस बाथरूम मजल डिमर डिरई हाबी पथार उधार करशुर मृतदेह पथार मजा पुखर उधार कर मृतदेह तो खंगिया चाह बगिचार निू लाइन तरह बसिया परश पांडव चिन किशोर जनक बुधवार विलि समनियार सहित खेल अहर पिछरे सन्धानहीन हो किशोरटी पर लोक बहु ठात विचार खुचार कर सन्धान नपाय बृहस्पतिबार विलि पथार मजा पुखर उपंगी थका अवस्था परश पांडव मृतदेह प्रत्यक्ष कर पिछर घटनस्थल डिमो आर उपस्थित हो मृतदेह उधार कर अंचल तात खोलार दौरे गढ़ी उठा अवैध इटा भाटार समूह खंडा द पुखर पर किशोर मृत्यु हुआ स्थानीय राइजर डिमो आर सन्देह कर যিমানখিনি বাগিচা আছে আৰু সকলো বাগিচা সমূহত অবৈধভাৱে ভাটাৰ নিৰ্মাণ অবৈধভাৱে ভাটাৰ পৰা মাটিৰ খনন কাৰ্য ইতিমধ্যে প্ৰচলিত হৈ আছে এই ক্ষেত্ৰত অসম চাহ জনজাতি ছাত্ৰ সন্থাই দীৰ্ঘ দিনৰ পৰা দাবী জনাৰ পিছতো কোনো ধৰণৰ কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ নকৰাত আজি তাৰ ফলপ্ৰসূত এগৰাকী বাৰ বছৰীয়া শিশু দহ হাৱৈত পৰি তেওঁৰ মৃত্যু সাৱটিব লগা হৈছে দুদিন ধৰি সন্ধানী হৈ থকা শিশুটি আজি তেওঁৰ মৃত্যুতে উদ্ধাৰ কৰা হৈছে এই ক্ষেত্ৰত অসম চাহ জনজাতি ছাত্ৰ সন্থাই সমগ্ৰ বিষয়টোক সমগ্র ব্যবস্থাপনক আমি গরিহণা দিছো ছাত্র সন্থার তরফের পর আমি আহ্বান জানাব বিচাৰিছো যে অবৈধভাৱে যিখিনি ভাটা আছে উইদাউট লাইসেন্সত যিসমূহ ভাটা চলাই আছে যিসকল ঠিকাদারে ভূমাফিয়ায় নিজৰ মইমতালিভাৱে তেওঁলোকে দ দ এনেকুৱা ধৰণৰ মিত্ৰহতী পুখুৰী তেওঁলোকে নিৰ্মাণ কৰিছে কোনো ধৰণৰ বেৰিকেট নাই আমি সেই সকলৰ প্ৰতি নাকি লগাবৰ কাৰণে অসম চৰকাৰক আৰু বিভাগীয় বিষয়াক আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক আহ্বান জনাইছোঁ।